এইফালে দেখিছা বকফুল আজি বকফুল এইফালে দিছো একদম কটি ফাটা জুই বাহৰ জুইটো বন্ধুসকল এয়া দেখা পাইছে বলেৰো বলেৰো খাই দিলো মানে এতিয়া 50% হৈ গ'ল আৰু 50% A few moments later. নমস্কাৰ বন্ধুসকল নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এয়া ৰাতিপুৱাই আছে আজি দেখিছা এয়া আমাৰ ঘৰৰ পদূলি মুখ কি মা আৰু এয়া দেখা পাই আছে আপোনালোকে এয়া চব বৰশী ৰাতিপুৱা চাহখিনি লৈছোঁ আকৌ খাবলৈ আৰু এয়া বাটিত লৈছোঁ চাহ আৰু এইফালে বিস্কুট এতিয়া চাহখিনি খাই লওঁ এইফালে দেখিছা বকফুল আজি বকফুলৰ বৰা খাব লাগিব দেই আৰু ভিডিঅ'টো আজি ধামাকা হৈ যাব আৰু এইফালে গৰম গৰম ভাত বহাই দিছে দেখিছে আপোনালোকে আৰু এয়া আলু ফকফল আৰু এইফালে আমাৰ মাইনা আছে নে খোজকাঢ় মা খোজকাঢ় এয়া দেখিছা খোজকাঢ় মা খোজকাঢ় ঐ হেল্ল' গাইজ এইফালে মোবাইলত হেল্ল' গাইজ ৱেলকাম টু পাপাৰ চেনেল এইফালে দেখিছে আপোনালোকে এয়া এয়া বকফুলৰ পকৰা বনাই আছে মানে বৰা আৰু এয়া গৰম গৰম ভাত লৈছোঁ বন্ধুসকলে তামাম টেষ্টি হৈছে দেই হেল্ল' বন্ধুসকল এয়া ছবিখনত বহি বহি এডিটিং কৰিলোঁ অকণমান আৰু এতিয়া টাইম হৈ গ'ল মানে একচুৱেলি কামলৈ যাব লাগে আৰু কামলৈ এতিয়া যাওঁ আৰু আকৌ আহি আপোনালোকক লগ পাম নিশ্চয় আৰু স্কিপ নকৰিব দেই চাই থাকিব শেষলৈ আৰু বন্ধুসকল এতিয়া কামৰ পৰা আহিছোঁ গা পা ধুই একদম পূৰা ফ্ৰেছ দেখিছা আৰু আজি আপোনালোকক এটা বস্তু দেখাম মানে মই আজি নিজে কিবা এটা বস্তু বনাম বন্ধুসকল এয়া দেখা পাইছে বলেৰো বনাম এতিয়া মই বনাম আজি আৰু মানে একচুৱেলি বহু দিন হৈ গ'ল খোৱা নাই মানে মুখৰ মানে লেৰটিবোৰ ওলাই আহিব খোজে আৰু মানে একচুৱেলি অসুখৰ কাৰণে ছোৱালীজনী অসুখ হৈছিল নহয় তো তাৰ বাবে খোৱা নাছিলোঁ তো আজি ভাবিছোঁ এয়া দেখিছে আপোনালোকে এতিয়া এইটো মই বঢ়িয়াকৈ বনাই খাব লাগিব আজি মাইনা সোনকালে শুই থাকিল দেখিছা এয়া আৰু এতিয়া মই পাকঘৰলৈ গৈ আছোঁ আৰু মানে বস্তুখিনি যোগাৰ কৰিবলৈ দিছোঁতো আৰু মানে এতিয়া চব জাৰি আছে আৰু এইফালে মানে ভাতটো বহাই দিছে ভাতটো হওক আগত তাৰপাছত মই বনাম বন্ধুসকল ৰ'ব এটা বস্তু কৈ আছোঁ দেই আমাৰ ঘৰত মানে এই মালটো এয়া দেখা পাইছে আপোনালোকে এইটো মানে চখৰ বাবে ৰাখিছোঁ আৰু এইবিলাক চব মানে শ্ব' কৰাৰ কাৰণে মোৰ ভিডিঅ'বোৰ মানে শ্ব' কৰাৰ কাৰণে সেইবিলাক বস্তু আছে সেইবিলাক একদম মানে তাৰ মানে কি ৰাখিছোঁ আৰু ইমান কমত মানে দাম কমি গৈছে নহয় মানে একদম সেইবাবে মানে এইবিলাক বস্তু বৰ্তমান ইউজ নকৰা হৈছে সেইবাবে মানে খৰিতে ভাত বনাই খৰিত বনাই আছে আৰু খৰিতে বনাই খাওঁ চৌকাৰ ওচৰত বহি কেনে লাগে দেখিছা এয়া আয়া মজা গৰম লাগে কিন্তু মেলা গৰম আৰু এইফালে চব যোগাৰ পাতি কৰি লৈছোঁ এইফালে জিৰা চিৰা কিবা কিনি আছে আৰু কিবা কিনি দি কোনো ৰকম খাব লাগিব ৰাতিপুৱা পিছে আপোনালোকে এয়া পপকৰ্ণ লৈছোঁ এয়া পপকৰ্ণ এতিয়া মাইনা আৰু মই দুই মিলি খাম অকণমান আগত কান্দিছেতো কাই খাব এই কাই খাব চানামা খাব আমাৰ ৰে পৰি যাব বহি খাম দে আমি এতিয়া ভিতৰত আছে এতিয়া লাহে লাহে খা দেই মা মজা এইফালে দিছোঁ একদম কটি ফাটা জুই বাঁহৰ জুইটো কটি ফাটাই হয় পুতুককৈ গৰম হৈ আহে আৰু এইফালে লৈছোঁ এয়া জলকীয়া দিছোঁ তেল দিছোঁ জলকীয়া দিছোঁ আৰু এইফালে ল'ম মই মালটো বস্তুটো এইয়া আমাৰ মিছেছে কিন্তু চবখিনি বস্তু কৰি দিছে মোক আৰু মই এতিয়া বঢ়িয়াছে বনাই থাকিম
এয়া দি দিছোঁ এতিয়া লাৰিব লাগিব মাংসটো এইখন পাই গৈছোঁ এতিয়া খুটি থাকিম আৰু কেতিয়াবা এনেকৈ মাইকীবোৰক অকণমান ৰেষ্টও দিব লাগে নহয় কি আৰাম পায় ভাত বনাব আহিলে বাপেকে মালৰ বটল এটা থাকিলে কেৰাহীটো লৈ পলালো হ'ল ক'ৰবাত জংঘলে মংগলে যাই পুৰা দাপি দি থাকিব खत्म बाय बाय टाटा गुड बाय गया ঠিক কৈছোঁ না সন্ধিয়া লাগে তো মনে যায় মালৰ বটলটো আগতে ল'বলৈ আৰু ফুলকৈ খাই দিলোঁ তাৰপাছত এক পিচ মাংস কেনে খাম ঐ কি মজা আৰু এপাক ঢাল আকৌ कौन है ये लोग कहां से आते हैं মানে এতিয়া 50% হৈ গ'ল আৰু 50% মানে হ'বলৈ বাকী আছে আৰু কিছু সময় পিছতে হ'বই আৰু হ'লে আৰু পটাপট ভাতটো খাই টোপনি মাৰি থাকিম আৰু ৰাতিপুৱা আকৌ উঠি কামলৈ দৌৰি যাব লাগিব হয়নে বাৰু লাইফ জীৱন কি মজা এতিয়া চলিব পাকঘৰত লুংগি ডান্স এতিয়া হৈ গ'ল মাংস ৰেডি একদম এতিয়া মানে পেৰণটো জাগাব লাগে না কি কয় বন্ধুসকল আৰু যদি ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কমেণ্ট কৰি দিব আৰু যদি প্ৰথম চাইছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধুসকল এতিয়া বহি গ'লোঁ আৰু মানে একেবাৰে খাবলৈ আৰু এইফালে আমাৰ ছোৱালীজনীৰ বাবে কিবা মানে কৰি আছে এয়া কি আছিল দালি আৰু চাউলৰ গুড়া খুটি আছে আৰু মই ইফালে বহি গৈছোঁ মানে খাই থাকিম আৰু ইয়াৰ পৰা কেৰাহীটো লৈছোঁ ইয়াতে আগতে আছে কেৰাহীটো খাই থাকিম আৰু বন্ধুসকল এতিয়া একদম খোৱা বোৱা শেষ আৰু এতিয়া মানে একদম শুই থাকিম দেই টোপনি যাম আকৌ কালি লগ পাম কাইলৈ ৰাতিপুৱাই লগ পাম আৰু আজিলৈ বাই বাই আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো যদি প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবই দিব দেই তো এতিয়া বাই বাই শুভৰাত্ৰি জয় আই অসম